Hello everyone, welcome back to my channel once again. Moi aji apnalukok eta bread aru koni recipe eta dekhai diboloisu. Hetu hoise eta jenoku ami bread to banai asu je hetu bread to prothomote bhaji lebo lagibo. Enaka dufal koi kini dufal koila pasote ami bread or logot hekhini banam aru ki hobo sai thakiba pasole. Amar eta koni khini bhaja hoi gol. এতিয়া আমি ইয়াত ব্রেড কেটামান লৈছো এই ব্রেড কেটাৰ কিনাৰৰ ভাগকেটা গুছাই দি কাটি দিব লাগে তাৰপিছত পানী দলামান তিয়াই লৈ পানীখিনি চেপি দিব লাগে পানীখিনি চেপি দিয়াৰ পাছত তাত মানে আমি যোনটো কণী ভাজিছিলোঁ যে সেই ভাজা কণীকেটা আমি দি দিব লাগে তাৰ ওপৰতে চাই থাকিবচোন এতিয়া আমি এটা তেলত ভাজি দিছো আৰু আমাৰ ৰেচিপি হৈ গ'ল ৰেচিপি হৈ যাব এতিয়া তেলত দিয়া মানে হোৱাই আৰু ইয়াত আৰু এটা পিচ দি দিছো আৰু মোৰ ৰেচিপিটো চাই কিনে কেনেকুৱা লাগিছে জনাব যদি ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব যদি নতুনকৈ মোৰ চেনেললৈ আহিছে আৰু মোৰ ভিডিঅটো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল আৰু আশা কৰো এনেকৈ ভিডিঅবোৰ চাই থাকিব বুলি থ্যাংক ইউ